তেওঁলোকক মহিলা জাতিটো শুভেচ্ছা জনাইছোঁ পোনপ্ৰথমে আজি নাৰী দিৱস। তেওঁলোক যাতে ধৰ এনেকুৱাকৈ আগবাঢ়ি আহিব লাগে বা এনেকুৱা স্বাৱলম্বী হ'ব লাগে মই সেইটোৱে বিচাৰোঁ। এই ৰিক্সা মই আজি দুবছৰে হ'ব ৰিক্সা চলোৱা। মোৰ প্ৰথমে দেউতাকে চলাইছিলে ৰিক্সাখন। ৰিক্সাখন চলাই আমাক ধৰ ছোৱালী দুজনী আৰু মোক পোহপালন কৰিছিল। কিন্তু দেউতাকৰ কিবা অসুখত আৰু ঢুকাল। কিন্তু ঢুকোৱাত তাৰপিছত ৰাইজৰ মানুহে আৰু গোটেইখিনি সহায় দিলে বাৰু ছোৱালী দুজনীতো চাব লাগিব, গতিকে তুমি গাড়ীখনকে শিকি ফেলেকি গাড়ীখনকে লৈ যোৱা সেনেকুৱাকৈ ক'লে আৰু। কোৱাৰ কাৰণে সেই সাহসত ৰাইজৰ সাহসত ওলাই আহি মই গাড়ীখন বৰ্তমান ওলাই লৈ আহোঁ। মোৰ বৰ্তমান আমাৰ পৰিয়াল দুজনেই, ছোৱালী দুজনীয়ে মোৰ হয়, ডাঙৰজনী 9 পাইছে আৰু সৰুজনী 14 আছে। ডেইলি মোৰ 200 টকাই আহে। মই 200 টকাৰে ঘৰ চলাত সন্তুষ্ট নহয়, তাৰমানে একোৱে কৰিব নোৱাৰোঁ 200 টকাৰে। তথাপি তাৰমানে ছোৱালীকেইটা যেনেকুৱাকৈ ধৰ হেৰি কৰিব লাগে মইতো সেনেকুৱাই দিব নোৱাৰোঁৱে, কিন্তু স্কুলৰ খৰচখিনিও মই দিব নোৱাৰোঁ। তথাপিও কিবা কৰি ধৰ ৰাইজৰ সহায় বিচাৰিয়ে মই ধৰ চলি আছোঁ আৰু। উপায়হীন হৈ হ'ব লগা হয়, কিন্তু তথাপি তাৰমানে মই কেনেকৈ চলিম কি কৰিম। বিশ্বজিৎ দৈমাৰীকো ধৰ এপ্লিকেশ্যন দিয়া হৈছিল ৰিক্সাৰ হকে বা অলপ ধৰ তেওঁক কিন্তু এতিয়ালৈকে ধৰ একো হেৰি পোৱা নাই আৰু মই ইমান নাজানো। ঘৰৰ অৱস্থা একদম বেয়া। ৰাইজে এটা ঘৰ বান্ধি দিছিল আৰু সেই ঘৰটো বৰ্তমান বতাহ বৰষুণ আহিলে মোৰ ভয় লাগে থাকিব। ছোৱালী দুজনী মোৰ সাৱতি লয় ধৰি ফেলেকি মই তাৰমানে বতাহ বৰষুণ আহিলে ক'ব বেয়াও লাগে, কিন্তু আমি টিং চিং উৰাই নাই। নিয়াৰ পিছত বিচনা কানি কাপোৰ চব তাৰমানে চিকি যায়, আমি তেতিয়া চাঙৰ তলত সোমাওঁ। ৰাইজে সহায় কৰিছে, কিন্তু বতাহ বৰষুণ যোৱাৰ পিছত ৰাইজ মানুহ ওলাই আহে। ওলাই আহি আৰু আকৌ তেনেকুৱাকৈ থাকিব পৰাকৈ আকৌ টিং চিং চাপি হ'লেও থৈ যায় আৰু।